চক ৰাজেশ ভূঞাকতো প্ৰথম পাওঁতে শুকান মাছৰ বেপাৰী আছিলে এক্টিং তেতিয়া এক্টিং কৰে কেইবাখনো চিনেমাত কৰিছে অলপ অলপ ওলাই ডাইৰেকশ্যনত সোমাইছে কিন্তু এতিয়া মেইন বিজনেছ আছিলে শুকান মাছৰ বেপাৰ আচ্ছা সেইটো জাগিৰোডৰ ফেমাছ আৰু ডাঙৰ কি বুলি কয় সেইটো গাদী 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 থাকে মানে দুখন তিনিখন তাত বিজনেছ হয় আৰু কেইবাটাও লগৰ ল'ৰা আছিলে তাৰ বাবলু আছিলে তাৰ তেতিয়া ৰাতি জাগিৰোড গ'লে কেতিয়াবা সেই গাদীত বহিলোঁ আমি শুকান মাছৰ ৰাতিটো বেপাৰ নহয় শুকান মাছ গোন্ধাই থাকে গুলিখন গোটেই তাতে বহি আমাৰ আড্ডা খানা চানা খাওঁ চ' সেই ধৰণৰ এটা সম্পৰ্ক এইটো আচলতে মানে একেদিনাই হোৱা বস্তু নহয় নহয় এইটো বছৰ বছৰ ধৰি যদি একেলগে থকা হয় একেলগে কাম কৰা হয় তেনেকৈ গুৰু হয় দুঘণ্টাত দুঘণ্টাৰ পৰা ত্ৰিশ বছৰে হ'ল আমাৰ একেলগে কাম কৰা ধেৰ কাম কৰিলোঁ সময় সিহঁত অকণমান নতুনকৈ সোমাইছে আৰু যুজু মোৰ কাজিনে হয় আচলতে মোৰ মাৰ কাজিনহি মোৰ মামা হ'ব তাৰপিছত সেই হঠাৎ গুৱাহাটী আহিলে ষ্টুডিঅ' বনালে তাৰ নামটো সলাই পেলালে তাৰ নামটো আছিলে যুজু ইয়াত আহিলে যুঁজু ধুনীয়া মিউজিক কৰে তাৰো গান গাইছো আৰু আজি অংকুৰো আহিছে যোৰহাটৰ মোৰ এজন নিজৰ ভাইটিৰ নিচিনা এতিয়া বাৰু প্ৰেছিডেণ্ট হৈ আছে বিজেপি যুৱ মৰ্চাৰ চ' সেই বিভিন্ন ধৰণে বিভিন্ন সময়ত লগ পোৱা সকলোকে অংককৈ একদম বাচাব পাইছোঁ মই আগতে যোৰহাটত তাহাঁতৰ ঘৰত গ'লে মোৰ চাইকেলখন লৈ পেলাই সি গুচি যায় মোৰ এখন বেলেগ ধৰণৰ চাইকেল আছিলে পি এম এক্স প্ৰথম কাৰণ আছিলে তেতিয়া সি এখন চলাই খুব ফূৰ্তি পায় আৰু চ' সেই ধৰণৰ ৰিলেশ্যন আৰু চব আহিব পৰা নাই বাৰু আজি যি যি আহিছে সকলোকে ধন্যবাদ জনাইছোঁ আৰু কথা পাতি থাকিম মই